সেনেকে ভৰিৰে কাপোৰ ধুব লাগে তেতিয়া কি ভৰিখন চাফা হয় যে আপোনাৰ বিউটি পালাও যাবলৈ প্ৰয়োজন নহয় আৰু এনেকে ধুব লাগে সকলে যিসকলে সেইভাগে ধুইছে তেওঁলোকে গম পাব নহয় জানো যিসকলে ধুই পোৱা নাই আজিলৈকে ধুই চাবচোন সেইভাগে কাপোৰ চাফা হয় সিমান আপোনাৰ ভৰিখনো চাফা হৈ যায় বিউটি পাৰ্লাৰত গৈ পইচা খৰচ কৰিব নালাগে সকলে চাই লওক আপোনালোকে কেনেকৈ কাপোৰ ধুৱে এনেকৈ কাপোৰ ধুব লাগে নমস্কাৰ আসসালামু আলাইকুম কি খবৰ আপোনালোকৰ আশা কৰিছোঁ বহুত বহুত ভালে আছে আৰু বহুত বহুত ভালে থাকক এয়াই কামনা কৰিছোঁ আজি মই ৰাতিপুৱা বহুত কানি কাপোৰ ধুলোঁ কানি কাপোৰ ধুই মেলি এতিয়া বাজিছে এটা বাজিব হৈছে এতিয়া দুপৰীয়ালৈ বনাবলৈ নাই গতিকে বজাৰ কৰি আহোঁ মাৰ্কেটৰ পৰা আহোঁ মানে ৰেচন পাতি লৈ আনো তাৰপিছত আজি আপোনালোকক বেলেগ এটা বস্তু তাতে খাইছোঁ দেই আমাৰ এইবোৰ কি কৰিছে এয়া কি কৰিছে চাওক দেই আমাৰ কি ধুনীয়া ধুনীয়া ফুল চাওক মৰম লগা ফুল এয়া ফুল আছে এয়া মোৰ ধুনীয়া ধুনীয়া এই কালাৰটো ইমান মৰম লাগিছে নহয় আমাৰ এইবোৰ চেণ্ডেল লৈ আনিছে মোৰ কাৰণে সেয়া চেণ্ডেল চব ইমান ডাঙৰ চেণ্ডেল লৈ আনিছে চব ইমান ডাঙৰ এনেকুৱা ডাঙৰ এতিয়া কি কৰা যাব ইমান নাহলৰ পৰা অনা হৈছিলে নাহলৰ পৰা এতিয়া যোৱা মানে কেৰেলাতকৈ গুটি দি গ'ল হ'ব গতিকে ঘৰতে পিন্ধি উচুল কৰি আগফালে পিছফালে পিন্ধি সেইখিনি পইচাখিনি উচুল কৰা যাব আৰু কি ধুনীয়া ধুনীয়া ফুল চব আৰু সেয়া ধুনীয়া ধুনীয়া ফুল এয়া তাৰপিছত এতিয়া বজাৰৰ পৰা আহোঁ চ' লগতে আপোনালোকক দেখুৱাম আজি ইফতাৰত কি বনাব পাৰোঁ কেনেকৈ বনাব পাৰোঁ সকলোখিনি আপোনালোকক দেখুৱাই গৈ থাকোঁ নিশ্চয় দেখি আপোনালোকৰ ভাল লাগিব যদি ভাল লাগিছে লাইক কমেণ্ট চেনেল ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ আহক তেন্তে গাইছে এতিয়া তাৰপিছত আৰু জোতা এযোৰ আনিছে আপোনালোকক দেখুৱাইছোঁ দেই এয়াও বহুত ডাঙৰ মানে কেনেকৈ যাব ইমান দূৰ এতিয়া ঘূৰাবলৈ নাহৰ লগত মানে এতিয়া মোৰ কাৰণে ডাঙৰ মানে এয়াও বহুত ডাঙৰ সেইখিনিয়ে আৰু দুযোৰকৈ লৈ আনিছে ইমান ডাঙৰ ডাঙৰ কি কৰা যাব সেইখিনি থৈ দিছোঁ আৰু মাজে মাজে কি কৰিম ইয়াতে মই সেইখিনিত ইয়াত কপাহ ভৰাই পিন্ধিব লাগিব আৰু উচুল কৰিব লাগিব পইচাখিনি আৰু ঘূৰাবলৈ যোৱা মানে আৰু কেৰেলাতকৈ গুটি দিব ল'ব গতিকে থৈ দিছোঁ আৰু সেইভাগে সেয়া কাহানি আমাৰ ঘৰৰ তাৰপিছত এতিয়া যাওঁ বজাৰৰ পৰা আহোঁ চুনু মই ঘৰতে আছোঁ চুনু মই যাম গৈ আহিম আৰু আজি বতৰটো আকৌ ডাৱৰীয়া কৰিছে আজি ইমানখিনি কানি কাপোৰ ধুলোঁ ইমান কানি কাপোৰ ধুলোঁ চব এয়া আছে তাৰপিছত এই পিছফালেও আছে পিছফালে বহুতখিনি কাপোৰ মেলি থোৱা আছে বা এই ফুলটো ফুলো ফুলো হৈ আছে দেই বা মৰম লাগিব ফুলিলে আৰু সেইখিনি ফুল চক কি ধুনীয়া মৰম লগা ফুল তাৰপিছত ভালকৈ মাৰা চুনুৱে মই গৈ আহিম বজাৰ তাৰপিছত গাড়ীখন ওলাবলৈ কাপোৰবোৰ আঁতৰাব লাগিব ন চুনু মাৰা ঠিকছে তাৰপিছত কাপোৰখিনি আঁতৰাই ল'ম তাৰপিছত চুনুৱে গাড়ীখন উলিয়াই ল'ব নহ'লে সেই মিছ কৰিছে চব কিমান কাপোৰ আছে চলাতে মোক ভয় লাগে লাহে লাহে গৈ আছোঁ সেইভাগে তাৰপিছত সেয়া চুনুৱে বহি গ'ল বাগৰ লাগি গ'ল তাৰপিছত এতিয়া বজাৰ কৰোঁ আৰু লগ পাই গৈছোঁ মেডামক আৰু এই ইফতাৰৰ কাৰণে লৈ যাওঁ কিবা কিবি মিঠাই লৈ যাওঁ ইয়াৰ পৰা পৰা যাব কেতিয়াৰ বনোৱা হয় এইবোৰ আৰু সেয়া নিউজুলি মাৰ্কেট অকণমান নাজাৰা অকণমান দেখুৱাইছে আপোনালোকক ৰাস্তা বনি আছে ইয়াত ফৰলেনৰ ৰাস্তা সেইটো কিমান হয় চকাই বজাৰ কৰি মেলি এতিয়া যাওঁ ঘৰলৈ গৈ আছোঁ এতিয়া চুনুৱে আমাৰ গাড়ীত বস্তুবোৰ থৈ দিছে গাড়ীখন মানে ভিতৰতে থৈছোঁ কাৰণ আমাৰ চুনুক মানে বাহিৰত চলাবলৈ দিয়া নাই ভিতৰৰ কেম্পাছৰ ভিতৰতে চলাব দিওঁ গতিকে এয়া সেইখিনিতে গাড়ীখন থৈ দিছে চুনুৱে বস্তুবোৰ থ'লেগৈ তাৰপিছত এতিয়া হ'ব চব ৰাখ দিয়ে চামান এই লাহে লাহে চলোৱা ইমান জোৰকৈ নহয়
hipalo aru hebu bostu loyanelu seoy loyanelu idor karane etiai lotesun idor homoy ekdom bisari napaungge marketot available nohoy jodi ketiai loyanisu aru hebu ketaman bostu loyanisu aru ase ketaman aru hebu ani ase mane eveningot mane ahi ase kichuman bostu mane dipanot nasile aro mane pas belake ahi pabo koise eveningot ahi pabo koise etiai aru amar eu loya anibo aru tarpose he keta asile aru dukanot jikina jiketa asile he keta loyanilu So guys, bazar apa ahilu? Ahi kani kapan sense pulu? Tapi so namas pohilu lu, etia bazil, arah itu, mana enak aku dupuri aja, mau jago lagi etia gopok ke hoi bazar mana, biar nohoi. Gue tiga kira mana bosu ahilu, kira mana bosu thagi gol, mana dukanot mal ahi asih pulu kalo dukanot mal ahi asih pulu kalo, ada amar pas amar, ewu mana pasot ke gue lu, ani bagai. Tapi so etia rest kuri lom, tapi so rest kapan so apun kau lo pesu ibrat kiki pernah mikirin apun kau dekam so guys keep watching. So guys, itu iftar karena bona itu masih dari itu sekarang hui dulu itu saatnya hui itu dekis itu saatnya masih itu pernah pun bona itu orang kiki bona apa lagi dekai gue asu, atau akhirnya guys itu ya bona itu, aram bahagulu. Langgodi alu ke bhaji lagi itu lewat kerokan ya, simple bhaji piyaz itu ada nih harus, ini punya dia. So guys, saya bukan untuk bona ya su, amar itu bukan untuk kau lebih apa ya, karena mau Ramadan mahat mana pet biaya apa paraya buli bukan untuk dia su, amar itu bukan untuk kau lebih apa ya, aru so guys, jika kalian mau channel itu saya tahu lo kalian bohut bohut banyak banget, aru jika kalian mau pun saya please channel itu subscribe kuri bo, aru ya roti, ya bonua hoi gol, bhaji hoi gol, enggak ya. Roti bunuh aku sih, tapi soalnya ya bhaji bunuh aku lalu hepalnya guguni bunalu, tapi soal aku ya tapi bunam besi time naik, kebaran aku mana time sih, 15 menit time sih, pernah pernah bunai lah, tapi soal aku tentu guys aku mau beli kue goya su, aku mana resepi dia nih aziz, kodi ke, kalau belum ke, dekhai soal bunuh tuh, mana resepi dan kayak aku naik dia aziz, kau nih ada kecil lalu, tapi soal dim he ya bread di dim he bread tuh dua hebagai bhaji dim ya, tapi soal pokoknya bunai su. Aru, tapat bunai su, mau itu ekdom short lagi lagi. Ini punya tel goreng mau ya sih. Aru, ya pokoknya bunai lusuh kuman. Kita man bunai soalnya besi naik bunai besi ke bunai lemana thaki zen. Ya hekini bunua hai bol, hekala roti bunua hai bol. Iptar koilo iptar kora bisa reta kota mana nokoi tagi bo nuar su karon e kahor kahi lo silu moe bipuriar pora aru ineka togale mu ineka togale mana original buli koi original or dam tu loe mana ineka bea bostu di dile bohut duk lage zetia di ku mana bohut bea lage bohut keta mana mana eke loge lo lo moe aru ineka togabo loe napa e manu karon মানে যিনটো ঠগাই পেলাই পয়সা কিনি লৈ লৈছে হেকিনি পয়সা কোন ফাকে দি কেনে কই মানে ডাবল ট্রিপল উলাই যাবগে তেও গমে না পায় কিন্তু মানে কব পারিলে তেন অরিজিনাল নহয় কিন্তু দামটো অকমান কম তেনেকে কব পারিলে তেন তেনেকে নাই কয়া মানে অরিজিনালৰ দামটো লৈছে আৰু বস্তুটো দিছে বেয়া একদম বহুত ঢুক লাগিছে মোৰ দেখি আৰু মানে ৰমজান মাহত কবলৈ নাপালো কৈছো আৰু কি কৰিম আৰু মানুহ আৰু সব ধৰণৰ মানুহ থাকে Aduh, so guys, azila video tuh gimana? Aku ahi mau ini nonton video loh, detailnya. Bye bye.